জগত পোহৰ কৰি আহিব প্লাৱন। এসাগৰ মৰমৰ নাম জুবিন গাৰ্গ। জগত পোহৰ কৰি আহিব প্লাৱন। কেনেকৈ বুকুত থাকিব পাৰে ইমান মৰম? তুমি চোৱা যেতিয়া দুচকুলি আকাশ সম এখন হৃদয়ৰ নাম জুবিন গাৰ্গ। কেনেকৈ বিলাব পাৰে ইমান জোনাকী পোহৰ? এন্ধাৰ হ'ব নোৱাৰে জুবিন, আনকো ৰাখিব নোৱাৰে আন্ধাৰত। সেয়ে আন্ধাৰ আঁতৰাই দৃষ্টিহীন কিৰণ বালাৰ বাবে কিৰণ বিলালে জুবিনে। কিৰণ বালা তাই চকুৰে নেদেখে, তাই ক'ৰবাত ক'ৰবাত গায় কেতিয়াবা কেতিয়াবা মোৰ লগত, আৰু তাইৰ এইফালে কিৰণ। পৃথিৱীৰ কিৰণ নেদেখা কিৰণ বালাই কেনেকৈ দেখিছে পৃথিৱীৰ পোহৰ জানেনে? তাক চকু এটা লগাই দিছোঁ মাজতে, মই যিমান পৰা হেল্প কৰিছোঁ নাজানো আৰু। কিৰণৰ এটা প্ৰশ্নই বুকুত খুন্দিয়াইছিল জুবিনৰ। জুবিনদা, মই আপোনাক নেদেখাকৈ মৰি যাব লাগিব নেকি? এতিয়া তাই মোক এদিন কৈছিলে যে জুবিনদা মই আপোনাক নেদেখাকৈ মৰি যাম নেকি বুলি কৈ দিলে, আৰু এতিয়া জুবিনৰ আশা। মই যেতিয়া কৈছোঁ যে ভগৱানেতো চকুটো যদি লৈ গৈছে, মই ট্ৰাই কৰিম আৰু এটা চকু লগাবলৈ তোক। এতিয়া তাই অলপ অলপ দেখে, দেখা নাই অলপ অলপ? লাইটটো পুৰা দেখিছোঁ। আচলতে জুবিনদাই মোক নাম কাঢ়ি নামাতে, আজি মাতিছে যে আচৰিত, কিন্তু মোক চকলু মুকলু বুলিয়ে মাতে। আপুনি যে তাকলু আছিলে যে চুলি গজিলে ন, এই যে কাঞ্চনজংঘা কাৰণে চুলি সুৰাইছিলে যে, গজিলে দেখোন? অঁ সেইটো দেখিছোঁ, চুলিখিনি দেখিছোঁ, মানুহটো দেখিবি। জুবিন জুবিনে এটা সেউজীয়া গান, অনুৰাগীৰ বাবে প্ৰাণ, আৰু কিৰণ বালাৰ বাবে ভগৱান। আৰু খালি তই মৰাৰ আগতে মোক দেখিবলৈ মৰিব লাগিব, কথাটো সেইটো। তহঁতি কিবা এটা গা এতিয়া। কিয়, মই আপোনাৰ লগতহে গাম? ন, মই আছোঁ লগত। কি গাবি তই কওঁ? আছিনে গাম, আছিনে। টংলাৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট ৰিণ্টুৰ সৈতে পল্লৱী বৰাৰ সহযোগত বিশ্বজ্যোতি শৰ্মা, ৰিপৰ্ট প্ৰাগ নিউজ। আকাশৰ